রাজনীতি অথবা মুখ্যমন্ত্রী নহয়। এইবার ডাইরেক্ট সাহিত্য সভার সভাপতি। মই মুখ্যমন্ত্রী হব নিবিচার, মোক লাগে সাহিত্য সভার সভাপতি। মই তো হমেই, সেটো ভাবিব লাগা কথা নাই, হমেই। একালৰ আঢ়ৈটকীয়া মন্ত্রী নীলমণিৰ নতুন ধামাকা। সময় আছে, বয়স আছে, মন আছে, কল্পনা আছে। এরা মন অথবা বয়সৰ কথা নাজানিলেও এখেতৰ দৰে বাৰু কল্পনা অসম মুলুকত কোনে কৰিব পাৰে? সেই যে কংগ্ৰেছৰ কৃষিমন্ত্ৰী হৈ থাকোঁতে মাত্ৰ এষাৰ বাক্যৰে ধুবুৰীৰ পৰা শদিয়ালৈ ৰাইজৰ চৰ্চাৰ মধ্যমণি হৈছিল সেইজন এম এ নীলমণি। তাকে কৈছে, এসাঁজ মানে আঠজন মানুহে খাব পাৰে 20 টকাৰ ভিতৰত। এতিয়া আৰু সেইবোৰ অতীত হ'ল। সেই আঢ়ৈটকীয়া নীলমণিৰ এতিয়াৰ নতুন সপোন অসম সাহিত্য সভাৰ সভাপতিৰ চকীখন। মোক লাগে সাহিত্য সভাৰ সভাপতি। চকীখন দাবী কৰাৰ যুক্তিও আছে, কাৰণ নীলমণি সেন ডেকাই লিখি উলিয়াইছে অসমীয়া জাতিৰ আত্মপ্ৰতিষ্ঠাৰ ইতিহাস নামৰ 10টা খণ্ডৰ এখন গ্ৰন্থ। জুলাই মাহত এছেম্বলিৰ চলি থকা অৱস্থাত মই আজি স্পীকাৰৰ পাৰ্মিশ্যন ললোঁ, ইয়াত উন্মোচন কৰা হ'ব অসমীয়া জাতিৰ আত্মপ্ৰতিষ্ঠাৰ ইতিহাস 10টা খণ্ডত। যি কাম সাহিত্য সভা অথবা ছাত্ৰ সন্থাই কৰিব লাগিছিল সেই কামে হেনো কৰি দেখুৱালে নীলমণি সেন ডেকাই। আৰু 8000 পৃষ্ঠাৰ গ্ৰন্থ এবছৰত প্ৰকাশ কৰাৰ ৰেকৰ্ডো হেনো ভাৰতৰ ভিতৰত এখেতৰেই প্ৰথম হ'বগৈ। মই যিটো কাম কৰিছোঁ অসম সাহিত্য সভাই কৰিব লাগিছিল, সদৌ অসম ছাত্ৰ সন্থাই কৰিব লাগিছিল। আজি মই বছৰ বছৰ ধৰি ৰিচাৰ্চ কৰি সেই গ্ৰন্থবিলাক প্ৰস্তুত কৰিছোঁ, অচিৰে প্ৰকাশ হ'ব। এটা বছৰত 8000 পৃষ্ঠাৰ কিতাপ লেখা প্ৰকাশ কৰাটো বোলে ময়ে হ'ম কৰোঁ ভাৰতবৰ্ষ। তথাপিও সাংবাদিকৰ প্ৰশ্ন, ইমানৰ পিছতো জানো আপুনি সাহিত্য সভাৰ সভাপতি হ'ব পাৰিব? তৎক্ষণাত নীলমণিৰ উত্তৰ, সৈয়দ আব্দুল মালিক যদি ৰাজ্যসভাৰ সাংসদ হ'ব পাৰিছিল তেন্তে ৰাজনীতিৰ পথাৰৰ পৰা নীলমণি গৈ সাহিত্য সভাৰ সভাপতি হ'ব নোৱাৰিব কিয়? আব্দুল মালিকটো ৰাজ্যসভাৰ এম পি হৈছিল, নমিনেটেড মেম্বাৰটো হৈছিল, আৰু যিবিলাক লেখক বিশিষ্ট মানুহ তেওঁলোককতো ৰাজ্যসভাৰ এইকাৰণে লৈ যায় যে তেওঁলোক এটা সন্মান দিবলৈ ৰাজ্যসভাত তেওঁ প্ৰেচিডেণ্টে লৈ যায়, গতিকে বাধা নাই। সেয়ে ডেমকেয়াৰ নীলমণিয়ে চকু চঢ়া সতীৰ্থ ৰাজনীতিবিদসকলকো কেৰেপ নকৰে, এওঁৰ লক্ষ্য স্থিৰ। চকু চঢ়াবিলাকৰ আপত্তি হ'ব পাৰে, যিসকলে এটা বাক্য লিখিব নোৱাৰে, ডাঙৰ ডাঙৰ নেতা হৈ আছে, ৰাজনৈতিক নেতা হৈ আছে, সামাজিক নেতা হৈ আছে, তেওঁলোকে কটাক্ষ কৰিব পাৰে। মোক লাগে সাহিত্য সভাৰ সভাপতি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।